তো প্ৰথমটো কুৱেশ্যন হৈছে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কেতিয়া ফাঁচি দিয়া হৈছিল। তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে 1850, 1856, 1858 আৰু 1862। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1858 চনত। নেক্সট কুৱেশ্যন, কিমান চনত বংগৰ পৰা অসম পৃথক কৰা হয়। চাৰিটা অপশ্যন দিয়া আছে 1870, 1874, 1879, 1882। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1874 চনত। কেতিয়াৰ পৰা অসমত অসহযোগ আন্দোলনৰ আৰম্ভণি হৈছিল। তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে 1907, 1908, 1921 আৰু 1920। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1921 চনত। নেক্সট কুৱেশ্যন, কেতিয়াৰ পৰা অসমীয়া ভাষাৰ পুনৰ প্ৰচলন হৈছিল। তো চাৰিটা অপশ্যন দিয়া আছে 1871 চনত, 1874 চনত, 1873 চনত আৰু 1877 চনত। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1873 চনত। নেক্সট কুৱেশ্যন, অসমত সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া হৈছিল। তো চাৰিটা অপশ্যন দিয়া আছে 1915 চনত, 1917 চনত, 1920 চনত আৰু 1922 চনত। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1917 চনত। তো নেক্সট কুৱেশ্যন, কিমান চনত অসমত প্ৰথম ৰাষ্ট্ৰপতিৰ শাসন বলবৎ কৰা হৈছিল। তো চাৰিটা অপশ্যন দিয়া আছে 1970 চনত, 1972, 1979, 1942। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1979 চনত। তো নেক্সট কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিল। তো চাৰিটা অপশ্যন দিয়া আছে ৰামসিংহ, বীৰসিংহ, প্ৰতাপসিংহ আৰু নৰসিংহ। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ৰামসিংহ। নেক্সট কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধত আহোমৰ সেনাপতি আছিল। তো চাৰিটা অপশ্যন দিয়া আছে লাচিত বৰফুকন, ৰামসিংহ, বীৰসিংহ আৰু পানীফুকন। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে লাচিত বৰফুকন। নেক্সট কুৱেশ্যন, আহোম ৰজাৰ ৰাজসভাৰ বহা ঘৰটোৰ নাম কি আছিল। তো চাৰিটা অপশ্যন দিয়া আছে চলংঘৰ, সংঘৰ, হসংঘৰ আৰু ওপৰ এটাও শুদ্ধ নহয়। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চলংঘৰ। শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগল সম্ৰাট কোন আছিল। তো চাৰিটা অপশ্যন দিয়া আছে ঔৰংজেব, বাবৰ, জাহাংগীৰ আৰু আকবৰ। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ঔৰংজেব। এৰী, মুগা আৰু পাটৰ কাপোৰ অসমৰ কোনখন জিলাত উৎপাদন হয়। তো চাৰিটা অপশ্যন দিয়া আছে নলবাৰী, কামৰূপ জিলাৰ শুৱালকুছি, বৰপেটা আৰু নগাঁও। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে কামৰূপ জিলাৰ শুৱালকুছি। অসমত কপাহ উৎপাদন হোৱা ঠাইখন কি আছিল। তো চাৰিটা অপশ্যন দিয়া আছে গাৰো পাহাৰ, কাৰ্বি পাহাৰ, মিকিৰ পাহাৰ আৰু ওপৰৰ এটাও শুদ্ধ নহয়। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে মিকিৰ পাহাৰ। পিতলৰ বাচন ক'ত তৈয়াৰ কৰা হয়। তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে হাজো, সৰ্থেবাৰী, বৰপেটা আৰু বঙাইগাঁও। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ এ, হাজো। নেক্সট কুৱেশ্যন, কাঁহৰ বাচন অসমৰ ক'ত তৈয়াৰ কৰা হয়। তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে শুৱালকুছি, সৰ্থেবাৰী, হাজো আৰু টিহু। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ বি, সৰ্থেবাৰী। হাতী দাঁতৰ বস্তু তৈয়াৰ কৰা ঠাইখনৰ নাম কি। তো চাৰিটা অপশ্যন দিয়া আছে নলবাৰী, টিহু, বৰপেটা আৰু হাজো। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ চি, বৰপেটা। অসমৰ বাঁহ বেতৰ জাপি তৈয়াৰ কৰা জিলাখনৰ নাম কি। চাৰিটা অপশ্যন দিয়া আছে নলবাৰী, কামৰূপ, বৰপেটা আৰু হাজো। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ এ, নলবাৰী।
অসমৰ তামৰ আকাৰ ক'ত পোৱা যায়? তো চাৰিটা অপশ্যন দিয়া আছে, ধুবুৰী, নগাঁও, বৰপেটা আৰু সৰ্থেবাৰী। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ধুবুৰী। কিমান চনত শ্বিলঙৰ পৰা অসমৰ ৰাজধানী দিছপুৰলৈ অনা হয়? চাৰিটা অপশ্যন দিয়া আছে, 1970, 1973, 1974 আৰু 1980। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1973 চনত। কিমান চনত অসমীয়া ভাষাক ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি দিয়া হৈছিল? তো চাৰিটা অপশ্যন দিয়া আছে, 1961 চনত, 1966 চনত, 1968 আৰু 1970 চনত। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1961 চনত। পুৰণি কামৰূপক কেইটা ভাগত ভাগ কৰিব পাৰি? তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, 2টা, 3টা, 4টা আৰু 6টা। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ চি, 4টা। কিমান চনত ইংৰাজসকল অসমলৈ আহিছিল? তো চাৰিটা অপশ্যন দিয়া আছে, 1760 চনত, 1765 চনত, 1770 চনত আৰু 1722 চনত। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1765 চনত। কোচ ৰাজ্য কিমান চনত প্ৰতিষ্ঠা কৰা হয়? তো চাৰিটা অপশ্যন দিয়া আছে, 1505, 1502, 1515 আৰু 1520। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1515 চনত। কিমান চনত ব্ৰিটিছসকলে নামনি অসম অধিকাৰ কৰে? তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1824 খ্ৰীষ্টাব্দ। কিমান চনত জোনাকী আলোচনীখন প্ৰকাশ পায়? চাৰিটা অপশ্যন দিয়া আছে, 1887 চনত, 1889 চনত, 1882 আৰু 1896 চনত। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 1889 চনত। ইটাখুলিৰ ৰণ কাৰ কাৰ মাজত হৈছিল? তো চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে মোগল আৰু আহোমৰ লগত। 2011 চনৰ লোকপিয়লৰ মতে অসমৰ জনসংখ্যাৰ কিমান শতাংশ শিক্ষিত লোক আছিল? তো চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 73.18%। অসমৰ মহিলাৰ পৰম্পৰাগত সাজপাৰ কি? তো চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে মেখেলা চাদৰ। পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ কোনটো? তো চাৰিটা অপশ্যন দিয়া আছে, মাজুলী, শ্ৰীলংকা, আন্দামান আৰু 4 নম্বৰ দিয়া আছে, ওপৰৰ এটাও শুদ্ধ নহয়। তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ এ, মাজুলী। কোকৰাঝাৰ জিলাত থকা তাপবিদ্যুৎ কেন্দ্ৰটোৰ নাম কি? তো চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চালেকাটি। বঙাইগাঁও জিলাৰ জনসংখ্যা অসমৰ জনসংখ্যাৰ কিমান শতাংশ? তো চাৰিটা অপশ্যন দিয়া আছে, তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে 2.35%। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি এইসমূহ প্ৰশ্ন আলোচনা কৰিলোঁ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'খিনি পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।